ৰাঘৱৰ বিৰুদ্ধে সমালোচনামূলক মন্তব্য কৰাসকলৰ বিপদ নিশ্চিত। চাইবাৰ অপৰাধত ৰুজু হোৱা গোচৰৰ ভিত্তিতে তলব হৈছে এজনৰ পিছত আনজন। ব্যৱসায়িকভাৱে সফল হ'ব পৰা নাই ৰাঘৱ, আৰু ৰাঘৱৰ সফল হ'ব নোৱাৰাৰ বাবেই অৱশেষত আৰক্ষীৰ ওচৰ চাপিলে নেকি প্ৰযোজক যতীন বৰাই। চাইবাৰ আৰক্ষীত ৰুজু হোৱা এই গোচৰৰ ভিত্তিত সেয়ে শেহতীয়াকৈ ৰাঘৱ ছবিক লৈ যি মন্তব্য প্ৰকাশ কৰিছিল তাৰ এজনৰ পিছত আনজনকৈ এই মুহূৰ্তত জেৰা চলিছে চাইবাৰ চেলত। ক্ৰাইম ব্ৰাঞ্চে মাতি পঠিয়াইছে এইসকল ব্যক্তিক। পিছে যতীন বৰাৰ এই মন্তব্যৰ বিপৰীতেও কিন্তু দেখিবলৈ পোৱা গৈছে বৃহস্পতিবাৰৰ দিনটোৰ সমান্তৰালভাৱে শুকুৰবাৰো আহিল এজনৰ পাছত আনগৰাকী লোক, আৰু সেইসকলে আগবঢ়ালে এই ধৰণৰ মন্তব্য। ৰাঘৱ বুলি যিখন চিনেমা আছে তাৰ ওপৰত মোৰ মন্তব্য দিছিলোঁ। একচুৱেলি মোৰ ৰাঘৱৰ ওপৰত কোনো ইণ্টেনশ্যন নাছিল, বেয়া ইণ্টেনশ্যন ৰাঘৱ হওক বা যতীন বৰালৈ মোৰ কোনো ইণ্টেনশ্যন নাছিল। কিন্তু মোৰ গোটেই যিটো অসমীয়া যিটো ইণ্ডাষ্ট্ৰী, চিনেমাৰ যিটো ইণ্ডাষ্ট্ৰী, এইটোৰ ওপৰত মোৰ অকণমান ক্ষোভ আছিল। তেওঁলোকৰ কথা হ'ল, তেওঁলোকে ভাবিছে আমি পোষ্ট দিয়াৰ কাৰণে তেওঁলোকৰ বিজনেছত মানে হেৰি হৈছে, ক্ষতি হৈছে, আঘাত হৈছে, সেইটো বুলি ভাবিছে। একচুৱেলি সেইটো কথা নহয়, ভাল চিনেমা বোলে মানুহে চাবই, তেওঁ পইচাৰ কাৰণে চিনেমা বনোৱা নাই, ঠিক আছে, তেওঁ তেতিয়া ইউটিউবত ফ্ৰীকৈ হেৰি দিয়ক, নহ'লে বা হলবিলাকত ফ্ৰীতে দিয়ক, টিকেটৰ দাম কমাই দিয়ক, 50 টকা কৰি দিয়ক, অকল যিটো চৰকাৰী যিটো টেক্স দিব লাগে টেক্সটো অকল দি দিয়ক, হৈ গ'ল। তেওঁলোকে যদি পইচাৰ কাৰণে যদি চিনেমা বনোৱা নাই, ব্যৱসায়িক ঋতুত আছে মন্তব্য কৰিলে যে যতীন বৰাই যধে মধে ছবি নিৰ্মাণ কৰিলেই নহ'ব, দৰ্শকৰ সন্তুষ্টি অনুসৰিহে ছবি দাঙি ধৰিব লাগিব। এওঁলোকৰ পইচা আছে, ষ্টাৰডম আছে, ফেম আছে, চব আছে, কিন্তু এওঁলোকে যিবোৰ এতিয়া চিনেমা বনায় সেইবোৰ চিনেমা নবনালে আমি বেছি ভাল পাম। ভাল ভাল চিনেমা বনাওক। মই যদি গেলামাল যদি এখন মই দোকান দিওঁ, ময়ো যাম, চিনেমাও বিজনেছ, মোৰ গেলামালখনো বিজনেছ, হয় নাই? ময়ো অসমীয়া মানুহ, তেওঁলোকো অসমীয়া মানুহ, আৰু মোৰো গেলামালৰ দোকানত কাম কৰিব, তেওঁলোকৰ চিনেমা মানুহ চিনেমাত কাম কৰিব, এইটো বস্তুটো একে বিজনেছে হয়। ঋতুৰাজৰ লগতে এই কথাও উল্লেখ কৰিলে যে ছবিৰ ভাষা আৰু ছবিৰ মূল থিম কি হ'ব সেই বিষয়ত যতীন বৰাই বহুখিনি শিকিবলগীয়া আছে। মই কৈছিলোঁ যে লাচিত বৰফুকনৰ ওপৰত চিনেমা বনাব লাগে, কনলতা বৰুৱা বা এইবোৰ এনেকুৱা ধৰণৰ চিনেমা বনালে ভাল পালোঁ হয়। এইবিলাক যে ধেমেলীয়া চিনেমাবোৰ যে বনায় সেইটো কাৰণে মই অকণমান খং উঠি পেলাই কিবা কিবি কৰি দিলোঁ আৰু। এতিয়া বাৰু মই বাৰু হিষ্ট্ৰী বাৰু বাদে দিলোঁ, এতিয়া কমচে কম যাদৱ পায়েং, যাদৱ পায়েঙৰ ওপৰত এখন চিনেমা বনাওক। এতিয়া জুবিন গাৰ্গে সদায় ঘৰত দেখায় যে গছ ৰুইছে, কিবা ৰুইছে, সেই বস্তুটো আৰু যদি সমাজৰ কাৰণে যদি এটা যদি এৱাৰনেছ যদি দিয়ে যাদৱ পায়েঙৰ চিনেমা বনায় তেতিয়া আমি ভাল পাম, নিশ্চয় ভাল পাম। আৰু কলেজে কলেজে যায় এইটো বস্তুটো মানে একেবাৰে আৰু মানে ভাল ভাল লগা কথা নহয় আৰু। এনেদৰে এতিয়া চাইবাৰ অপৰাধত ৰুজু হোৱা গোচৰৰ ভিত্তিতে এজনৰ পিছত আনগৰাকী ব্যক্তিৰ এই মুহূৰ্তত দেখিব পোৱা গৈছে ক্ৰাইম ব্ৰাঞ্চত জেৰা চলিছে ৰাঘৱলৈ। ৰাঘৱৰ কটু মন্তব্য কৰা এজনৰ পিছত আনজনকৈ হাজিৰ হৈছে চাইবাৰ অপৰাধত।